নমস্কাৰ বন্ধুবান্ধীসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেলটোলৈ। বন্ধুবান্ধীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ শিৱসাগৰ কলেজে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্ট খনলৈ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া আচলতে পেপাৰ কাটিং এখন, য'ত তেওঁলোকে আপোনালোকৰ এচিষ্টেণ্ট প্ৰফেচাৰ পষ্টটোমৰ কাৰণে ৰিক্ৰুইটমেণ্টখিনি কৰিব। ইয়াতে আপোনালোকৰ কেইবাটাও পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে তেওঁলোকে কি ধৰণে ফৰ্ম ফিল আপ কৰিব চাওঁ। চ' বন্ধু বান্ধীসকল, আপোনালোকে যদি চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপোনালোকে চেনেলটোৰ পৰা জব ৰিলেটেড ন'টিফিকেশ্যনখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। চ' এডভাৰ্টাইজমেণ্ট কাৰণে লিখিত আছে আপোনালোকৰ কেণ্ডিডেটসকলে অফলাইন ফৰ্ম ফিল আপ কৰিব লাগিব। আপোনালোকৰ বায়'ডাটাখনৰ লগতে HSLC অনাৰ্ছৰ পৰা যিমানলৈকে আপোনালোকৰ কোৱালিফিকেশ্যনছ আছে গোটেইখিনি আপোনালোকে ডকুমেণ্টছখিনি এটেচ কৰি পেলাই তেওঁলোকৰ এড্ৰেছসমূহলৈ ছেণ্ড কৰিব লাগিব। লগতে আপোনালোকে এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব, যোনটো আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। 1500 টকাৰ ডিমাণ্ড ড্ৰাফ্ট এখন কাটিব লাগিব। কি ফেব্ৰুৱাৰত কাটিব লাগিব ডিমাণ্ড ড্ৰাফ্টখন মেনশ্যন আছে, প্ৰিন্সিপাল এণ্ড ছেক্ৰেটেৰিয়েট শিৱসাগৰ কলেজ জয়সাগৰ, এই এড্ৰেছত আপোনালোকে ডিমাণ্ড ড্ৰাফ্টখন কাটিব লাগিব। চ' তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা এচিষ্টেণ্ট প্ৰফেচাৰ পষ্টখিনি হৈছে জিঅ'লজিৰ কাৰণে 2টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, কেমেষ্ট্ৰিৰ কাৰণে 1টা পষ্ট, মেথমেটিক্সৰ কাৰণে 2টা পষ্ট, হিষ্ট্ৰীৰ কাৰণে 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। পষ্টখিনিত এপ্লাই কৰিব কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনছখিনি এজ পাৰ দি আপোনালোকৰ গভৰ্ণমেণ্টৰ মেমৰেণ্ডামখনৰ মতে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনছখিনি বিচাৰিছে, য'ত আপোনালোকৰ নেট স্লেট ছেট থাকিব লাগিব এজ এ আপোনালোকৰ মেণ্ডেটৰী, লগতে আপোনালোকৰ PhD ডিগ্ৰীসমূহ বিচাৰিছে। ঠিক আছে, চ' বন্ধুবান্ধীসকল, আপোনালোকৰ যোনখন এডভাৰ্টাইজমেণ্টখন মুকলি কৰিছে, এডভাৰ্টাইজমেণ্টখন মুকলি কৰিছে আপোনালোকৰ 15 তাৰিখে, 15 জুন, 15 তাৰিখৰ পৰা আপোনালোকৰ হাতত সময় আছে। আপোনালোকে সোনকালে ফৰ্ম ফিল আপসমূহ কৰিব পাৰিব যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে। ঠিক আছে, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম আৰু আপোনালোকৰ শিৱসাগৰ কলেজৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম। আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰিব আৰু আপোনালোকে যদি বিচাৰে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটোলৈ গৈ চেক কৰি চাব পাৰে। ঠিক আছে, কিবা যদি কনফিউজন থাকে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। বন্ধু বান্ধীসকল, ভিডিঅ'টো একলৈ চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ আনিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাকতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপোনালোকে চেনেলটোৰ পৰা জব ৰিলেটেড ন'টিফিকেশ্যনখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় অসম।